নমস্কাৰ ইনিউজ এলৈ স্বাগতম জনাইছো আৰু ষ্টুডিঅত মই গীতাশ্ৰী গোস্বামী লৈছো মোৰ এক গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰসংঘৰ সমীক্ষাত ধৰা পৰিছে ভয়ংকৰ তথ্য দ্রুত গতিত এতিয়া বৃদ্ধি পাইছে বিশ্বৰ জনসংখ্যা অহা 15 নৱেম্বৰৰ ভিতৰত বিশ্বৰ জনসংখ্যাই চুব 800 কোটিৰ সমান আৰু লগতে আন এক তথ্য অনুসৰি আন এক সমীক্ষা অনুসৰি 2080 চনলৈকে বিশ্বৰ জনসংখ্যা হ'ব 1040 কোটিতকৈও অধিক আমি জনাইছো মোটত সবিশেষ তথ্য ৰাষ্ট্ৰসংঘৰ সমীক্ষাত ধৰা পৰিছে ভয়ংকৰ তথ্য ৰাষ্ট্ৰসংঘৰ এক সমীক্ষা অনুসৰি আহিছে এক ভয়ংকৰ তথ্য 2080 চনলৈকে বিশ্বৰ জনসংখ্যাই অতিক্ৰম কৰিব 1040 কোটিতকৈও অধিক আহা 15 নৱেম্বৰত 800 কোটি চুব বিশ্বৰ জনসংখ্যাই অহা 15 নৱেম্বৰৰ ভিতৰত 800 কোটিৰ সমান হ'ব বিশ্বৰ জনসংখ্যা ৰাষ্ট্ৰসংঘৰ সমীক্ষাত পোহৰ লৈ আহিছে এই ভয়ংকৰ তথ্য আমি জনাইছো মুঠৰ এক গুৰুত্বপূৰ্ণ খবৰ অহা 15 নৱেম্বৰত 800 কোটি হ'ব বিশ্বৰ জনসংখ্যা 2080 চনত বিশ্বৰ জনসংখ্যাই অতিক্ৰম কৰিব 1040 কোটিতকৈও অধিক আৰু ৰাষ্ট্ৰসংঘই চলোৱা এক সমীক্ষাত পোহৰ লৈ আহিছে এই তথ্য 15 নৱেম্বৰত অহা 15 নৱেম্বৰত 800 কোটি চুব বিশ্বৰ জনসংখ্যাৰ লগতে 2080 চনলৈকে বিশ্বৰ জনসংখ্যাই অতিক্ৰম কৰিব 1040 কোটিতকৈও অধিক মাত্ৰ 7 দিনৰ ভিতৰত 8 বিলিয়ন হ'ব বিশ্বৰ মুঠ জনসংখ্যা উল্লেখ যে 1950 চনত বিশ্বৰ জনসংখ্যা আছিল 250 কোটি কিন্তু তাৰ পাছতে বিশ্বৰ জনসংখ্যা দ্ৰুত গতিত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু 72 বছৰত বিশ্বৰ জনসংখ্যা বৃদ্ধি পাইছে 3 গুণ আমি জনাইছো মুঠৰ এক গুৰুত্বপূৰ্ণ খবৰ অহা 15 নৱেম্বৰত বিশ্বৰ জনসংখ্যাই চুব 800 কোটিৰ ঘৰ আৰু লগতে 2080 চনলৈকে বিশ্বৰ জনসংখ্যা হ'ব 1040 কোটিতকৈও অধিক আৰু এই তথ্য পোহৰলৈ আহিছে ৰাষ্ট্ৰসংঘৰ এক সমীক্ষাত ৰাষ্ট্ৰসংঘই চলোৱা এক সমীক্ষাত পোহৰলৈ আহিছে জনসংখ্যাৰ এনে ভয়ংকৰ তথ্য অহা 15 নৱেম্বৰত 800 কোটি হ'ব বিশ্বৰ জনসংখ্যাৰ লগতে 2080 চনলৈকে ই বৃদ্ধি পায় বিশ্বৰ জনসংখ্যা হ'ব 1040 কোটিতকৈও অধিক মাত্ৰ 7 দিনৰ ভিতৰত আৰু 7 দিনৰ ভিতৰত 8 বিলিয়ন হ'ব বিশ্বৰ মুঠ জনসংখ্যা উল্লেখ যে 1950 চনত বিশ্বৰ জনসংখ্যা আছিল 250 কোটি কিন্তু তাৰ পাছতে বিশ্বৰ জনসংখ্যা দ্ৰুত গতিত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু 72 বছৰত বিশ্বৰ জনসংখ্যা বৃদ্ধি পাইছে 3 গুণ আমি জনাইছো মুঠৰ এই গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰসংঘৰ সমীক্ষা অনুসৰি 2030 চনৰ ভিতৰত পৃথিৱীৰ মুঠ জনসংখ্যা হ'ব 850 কোটি আৰু 2050 চনত জনসংখ্যা হ'ব বৃদ্ধি পাই জনসংখ্যা হ'ব 970 কোটিলৈ আৰু 2080 চনত এই জনসংখ্যা 1040 কোটিলৈ বৃদ্ধি পাব আমেৰিকাস্থিত ইনষ্টিটিউট ফৰ হেল্থ মেট্ৰিক্স এণ্ড ইভালুৱেশ্যনৰ সমীক্ষা অনুসৰি 2064 চনত পৃথিৱীত দ্ৰুত গতিত বৃদ্ধি পাব জনসংখ্যা আমি জনাইছো মুঠৰ এই গুৰুত্বপূৰ্ণ খবৰটি ৰাষ্ট্ৰসংঘৰ সমীক্ষাত পোহৰ লৈ আহিছে এক ভয়ংকৰ তথ্য অহা 15 নৱেম্বৰত 800 কোটি হ'ব বিশ্বৰ জনসংখ্যা আৰু লগতে ক্ৰমান্বয়ে 2080 চনত বিশ্বৰ জনসংখ্যা হ'ব 1040 কোটিতকৈও অধিক ৰাষ্ট্ৰসংঘৰ সমীক্ষাত পোহৰ লৈ আহিছে এই ভয়ংকৰ তথ্য মাত্ৰ 7 দিনৰ ভিতৰত 8 বিলিয়ন হ'ব বিশ্বৰ মুঠ জনসংখ্যা উল্লেখ যে 1950 চনত বিশ্বৰ জনসংখ্যা আছিল 250 কোটি কিন্তু তাৰ পাছতে বিশ্বৰ জনসংখ্যা দ্ৰুত গতিত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু তাৰ সমান্তৰালকৈ 72 বছৰত বিশ্বৰ জনসংখ্যা বৃদ্ধি হৈছে 3 গুণ ৰাষ্ট্ৰসংঘৰ সমীক্ষা অনুসৰি 2030 চনৰ ভিতৰত
পৃথিবীর মুঠ জনসংখ্যা হব 850 কোটি আৰু 2050 চনত এই জনসংখ্যা বৃদ্ধি হৈ হব 970 কোটি লৈ আৰু লগতে 2080 চনত এই জনসংখ্যা বৃদ্ধি হব 1040 কোটি লৈ আৰু আমেৰিকা স্থিত ইনষ্টিটিউট ফৰ হেলথ মেট্ৰিক্স এণ্ড ইভালুৱেচনৰ সমীক্ষা অনুসৰি 2064 চনত পৃথিৱীত দ্ৰুত গতিত বৃদ্ধি পাব জনসংখ্যা অৱশ্যে ৰাষ্ট্ৰসংঘ আৰু মার্কিন সংস্থাটোৰ সমীক্ষাত ভিন্নতা দেখিবলৈ পোৱা গৈছে এই সমীক্ষাৰ ভিন্নতা দেখিবলৈ পোৱা গৈছে জনসংখ্যা সম্পৰ্কে যি সমীক্ষা চলাইছিল সেই সমীক্ষাত কিছু পার্থক্য দেখা গৈছে কিন্তু তৎসত্ত্বেও যি ৰাষ্ট্ৰসংঘৰ সমীক্ষা চলাইছিল সেই সমীক্ষাত পোহৰ লৈ আহিছে এই ভয়ংকৰ তথ্য অহা 15 নৱেম্বৰৰ ভিতৰত 800 কোটি চুব বিশ্বৰ জনসংখ্যাই আৰু এনেদৰে 2080 চনলৈকে বিশ্বৰ জনসংখ্যাই অতিক্ৰম কৰিব 1040 কোটিতকৈও অধিক মাত্ৰ 7 দিনৰ ভিতৰত এতিয়া 8 বিলিয়ন হ'বলৈ গৈ আছে সমগ্ৰ বিশ্বৰ জনসংখ্যা উল্লেখ যে 1950 চনত বিশ্বৰ জনসংখ্যা আছিল 250 কোটি কিন্তু তাৰ পাছতে জনসংখ্যা দ্ৰুত গতিত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যাৰ পৰিণতিত 72 বছৰত বিশ্বৰ জনসংখ্যা বৃদ্ধি পাইছে 3 গুণ পৰ্যন্ত